পাৰ্টীৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ সভাপতিত্বত আমাৰ দলৰ সংসদ বিধায়ক জিলা সভাপতি আৰু জিলাৰ প্ৰভাৰী সহপ্ৰভাৰী আৰু যুৱ মৰ্চাৰ জিলা সভাপতি ৰাজ্যিক অফিচ বেৰৰ আমি সকলোৱে লগ হৈ অহা সপ্তাহটোৰ বিভিন্ন কাৰ্যসূচী সন্দৰ্ভত আমি আলাপ আৰু আলোচনা কৰোঁ অহা সপ্তাহত আমাৰ কেইটামান দলীয় কাৰ্যসূচী ৰূপায়ণ হ'ব অহা ওঠৰ ঊনৈছ বিছ আৰু একৈছ তাৰিখে আমি অসমৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানত স্বচ্ছ তীৰ্থ উৎসৱ পালন কৰিম অৰ্থাৎ আমাৰ দলৰ কাৰ্যকৰ্তাসকলে ওঠৰ তাৰিখ ঊনৈছ তাৰিখ বিছ তাৰিখ একৈছ তাৰিখ এই চাৰিওটা দিনত বিভিন্ন স্থানত আমি স্বচ্ছতা বিশেষকৈ ধৰ্মীয় উপাসনাস্থলীত আমি স্বচ্ছ ভাৰত অভিযান আমি ৰূপায়ণ কৰিম অহা বাইছ তাৰিখে ৰাতিপুৱা আমি একেলগে কোনোবা নহয় কোনোবা ধৰ্মক্ষেত্ৰত বহি আমি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ আমি সকলোৱে একেলগে প্ৰত্যক্ষ কৰিম বাইছ তাৰিখে সন্ধিয়া অসমৰ বিভিন্ন নামঘৰত আমি আই মাতৃসকলক একোখনকৈ শৰাই দিম আৰু সেই শৰাইখনৰ জৰিয়তে বাইছ তাৰিখে যাতে অসমৰ বিভিন্ন নামঘৰ মঠ মন্দিৰত ভগৱান শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ এফাকি নামেৰে যাতে পালন কৰে সন্ধিয়া তাৰ বাবে আমি সকলো আয়তী মাতৃসকলক আহ্বান জনাম আৰু আমাৰ সকলোৱে আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকলে একোখন শৰাইৰে আমি নামঘৰসমূহত আমি মান ধৰিম ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত পঁচিছ তাৰিখে অসমৰ প্ৰতিখন সমষ্টিত এহেজাৰ বাইকেৰে গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত যুৱ মৰ্চাৰ সদস্যসকলে একোটা বাইক প্ৰচেচন কৰিব আমি পঁচিছ জানুৱাৰীত কৰিম এহেজাৰকৈখনকৈ বাইক থাকিব আৰু বাইকৰ আৰোহীসকলে হেলমেট পিন্ধিব লাগিব প্ৰত্যেক এশ ছাব্বিছটা সমষ্টিত এহেজাৰ কৰি বাইক ৰেলী এহেজাৰ মিনিমাম ওপৰত যি কৰে কৰিব পাৰিব আৰু ইয়াৰ উপৰিও একৈছ তাৰিখ আৰু বাইছ তাৰিখে আমি মোদীজীয়ে বাইছ তাৰিখে ঘৰত চাকি জ্বলাব কৈছে একৈছ আৰু বাইছ তাৰিখে আমি আমাৰ কাৰ্যকৰ্তা বজাৰ আদিত আমি আলোকসজ্জা কৰাৰ বাবে আমি চেষ্টা কৰিম বাইছ তাৰিখে দিনটো ড্ৰাইডেও থাকিব আমি এইধৰণে প্ৰভু শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে পালন কৰিব বিচাৰিছো কংগ্ৰেছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ বৰ্জন কৰি তেওঁলোক যে হিন্দু বিৰোধী তাক আকৌ এবাৰ প্ৰমাণ কৰিলে মই আকৌ এবাৰ বুলি এই কাৰণে কৈছোঁ যেতিয়া সোমনাথ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হৈছিল তেতিয়াও সেই অনুষ্ঠানটো পণ্ডিত জৱাহৰলাল নেহৰুৱে বহিষ্কাৰ কৰিছিল গতিকে তেখেতসকলে ভাৰতবৰ্ষত হিন্দু সংস্কৃতিক নিবিচাৰে হিন্দু বিৰোধী কাম কাজত তেওঁলোক সদায় ব্যস্ত হৈ থাকে আৰু ৰাম মন্দিৰৰ অনুষ্ঠানত তেওঁলোকৰ নোযোৱাৰ সিদ্ধান্ত তেওঁলোকৰ হিন্দু বিৰোধী কাৰ্যকলাপৰ এটা নিদৰ্শন হ'ব সকলো সমষ্টিতে সকলো মন্দিৰতে স্কীন লগাব সকলো মন্দিৰতে ওঠৰ ঊনৈছ বিধ মন্দিৰ নামঘৰত আমাৰ কাৰ্যকৰ্তাসকলে স্বচ্ছ ভাৰত কৰিব গধূলি সকলো নামঘৰ মন্দিৰতে নাম কীৰ্তন কৰিব নাই নাই আমি অযোধ্যাত এতিয়া নাযাওঁ গুৱাহাটীত মই কোনোবা এটা মন্দিৰত বহি ময়ো চাব ইয়াতে আমাৰ অসমৰ ভাৰতৰ কোনো মুখ্যমন্ত্ৰীয়ে সেই অনুষ্ঠানত নাযায় কাৰণ সিদিনাখন বহুত ভি আই পি হ'ব গতিকে বিশ্ব হিন্দু পৰিষদে আমাক অনুৰোধ কৰিছে যে আপোনালোক সিদিনাখনত গ'লে পঁয়ত্ৰিশগৰাকী মুখ্যমন্ত্ৰীৰ প্ৰটোকল সম্ভৱ নহ'ব গতিকে কোনো মুখ্যমন্ত্ৰী সিদিনাখন নাযায় বাইক ৰেলীটো বাইক ৰেলীটো পাৰিলে মই যোৰহাটতে অংশগ্ৰহণ কৰিম পঁচিছ তাৰিখে যদি মই সেইফালে থাকোঁ ক'ত মোক শিৱসাগৰতে নামাতে কিয় অখিল গগৈ ডাঙৰীয়াই যদি মোক মাতিব খোজে শিৱসাগৰত মাতত মইতো তাতো ৰেডি আছো আমি ৰেডি হৈ গ'লো আমাৰ চৰকাৰৰ ফালৰ পৰা যিখিনি আঁচনি আছে আমি ফেব্ৰুৱাৰী পোন্ধৰ তাৰিখৰ আগতে শেষ কৰিম যেনেকে ৰেচন কাৰ্ড হ'ল উদ্যমিতা হ'ল ফেব্ৰুৱাৰী মাহত আমি অসমৰ পাঁচশখন স্কুল নতুনকৈ নিৰ্মাণৰ আধাৰশিলা কৰি প্ৰায় প্ৰতিখন স্কুলৰ বাবে আমি ছয় কোটি সাত কোটি টকাকৈ আগবঢ়াইছোঁ গতিকে এটা পক্ষেক হ'ব আৰু ফেব্ৰুৱাৰীৰ পোন্ধৰৰ পৰা আঠাইছ তাৰিখলৈকে এটা বিকাশৰ পক্ষেক হ'ব আৰু তাৰ লগত দলৰ সাংগঠনিক কাম কাজবোৰ ফেব্ৰুৱাৰীত থাকিব বাজেটো হ'ব বিধানসভাও হ'ব গতিকে আমি এক প্ৰকাৰ ৰেডি হৈ গৈছোঁ আমাৰ নালাগে চাৰে এঘাৰখন এখন আমাৰ আছে প্ৰাৰ্থীও ৰেডি আছে আমাৰতো একো চিন্তা কৰিবলগীয়া নাই মিত্ৰগোষ্ঠী কি দিম আমাৰ সেইটোও ৰেডি আছে এদিন ৰাতিপুৱা মাতি আপোনালোকক কৈ দিলে হ'ল আমাৰ চব ৰেডি আছে সেইটো বাজেটটো আমাৰ প্ৰিপেৰেশ্যন হৈ গ'ল আমি খালি আমাৰ বাজেটৰ মিটিংবোৰ শেষেই হৈ গ'ল গোটেই আমাৰ আঁচনি টাচনি সব ৰেডি বাজেট বনাই আছে অজন্তা নেওগে বাৰ তাৰিখে বাজেট হৈ যাব এইবাৰ আমি সকলো কাম আগতীয়াকৈ কৰি লৈছোঁ চাওক এইবাৰ এইবাৰ বাজেটতো আমি আমি এটা নতুন ব্যৱস্থা আনিছোঁ সেইটো হ'ল চৰকাৰী আঁচনিক হাণ্ড্ৰেড পাৰ্চেণ্ট কৰা ছেচুৰেশ্যন গতিকে আমাৰ বাজেটখনৰ ছেচুৰেশ্যনৰ কেন্দ্ৰবিন্দুত আমি বাজেটখন বনাম তাৰ বিষয়ে আজিও আমি অলপ আলোচনা কৰিছোঁ আপোনালোকে ৰূপৰেখা পাব যাতে কোনেও কোনো মানুহে ক'ব নোৱাৰে মই আঁচনিটো পোৱা নাই আমি আঁচনিসমূহ এশ শতাংশ সাৰ্বজনীন কৰাৰ চেষ্টা কৰিম বিজেপিৰ বাবে ৰাষ্ট্ৰীয় যোগদান সমিতিটো মই সদস্য হৈ আছো বিজেপিয়ে সকলো ধৰণৰ ব্যক্তিক দলত যোগদানৰ বাবে দুৱাৰ মুকলি কৰি দিছে এতিয়া আমাৰ ইয়াত কোনো কাক ল'ব কাক নল'ব আমাৰ কোনো কথা নাই খালী ক্ৰিমিনেল কেছ থাকিব নালাগিব নাৰীৰ বিৰুদ্ধে কিছুমান ধৰণৰ অভিযোগ থাকিব নালাগিব এই দুটা যদি নাথাকে আমি সকলোকে আমাৰ পাৰ্টিত আমি আনিম আৰু ইতিমধ্যে আমাৰ গুৱাহাটীতো বিভিন্ন অসমত প্ৰচেষ্টা চলি আছে আৰু বিশেষকৈ বিজ্ঞানী বুদ্ধিজীৱী সাহিত্যিক শিল্পী তেখেতসকলক আমি আমাৰ দলত যোগদান কৰাৰ বাবে আমি চেষ্টা কৰিম কিন্তু লগত এটাও কৈছোঁ অসমত যোগদান কৰাবলগীয়া বহুত মানুহো নাই যিখিনি যোগদান কৰিবলগীয়া আছিল আমাৰ তাত অলৰেডি যোগদান কৰিয়ে থোৱা আছে তথাপিতো যিমান বাট পৰি গৈছে আমি সকলোৰে কাৰণে বিজেপিৰ দুৱাৰ মুকলি কৰি দিছো মই নাভাবো যে তেখেতে ৰাজনীতিত যোগদান কৰিব লাগে বুলি তেওঁ এজন অসমৰ সন্মান হয় আৰু ইমান ডাঙৰ পদবী তেওঁ সেনা বাহিনীত পাইছে ফটককৈ ৰাজনীতিত যোগদান কৰিলে মানুহে দহটা প্ৰশ্নহে কৰিব গতিকে মই আমাৰ আজি যেনেকৈ মেজৰ জেনেৰেল ভাস্কৰ কলিতা তেওঁক আমি এ পি এছ চিত মেম্বাৰ দি আজি সন্মান দিছোঁ গতিকে যিসকলে অসমৰ নাম অৰাজনৈতিক ক্ষেত্ৰত ইমান উজ্জ্বল কৰিলে তেওঁলোকে ৰাজনীতিত অহাৰ আগতে ভাবি চিন্তি আহিলে ভাল কাৰণ ৰাজনীতিৰ ব্যৱস্থাটো অলপ পংকিল হয় ইমান অসমত নাম কৰিছে গতিকে মই সেই ধৰণৰ কথা বতৰা মোৰ লগত কোনেও পতাও নাই আৰু মোক ব্যক্তিগতভাৱে সুধিলে মই ক'ম যে ফটক কৰি কৰিব নালাগে যদি মোক সোধে মোৰ ব্যক্তিগত এডভাইচ হ'ব যে এনেকুৱা অসমত এনেকুৱা কিছুমান বৈভৱ আছে যাক সকলোৱে ভাল পায় এ জি পি বিজেপি কংগ্ৰেছ সকলোৱে ভাল পায় তেওঁলোক যিমানেই ৰাজনীতিৰ পৰা দূৰত থাকে আমাৰ অসমখনৰ গৌৰৱ সিমানেই বাঢ়িব এইবাৰ মাঘৰ গুৰি হাজোত বুলবুলি যুঁজ হ'ব আহত গুৰিত মহ হ'ব গতিকে এইবাৰ মাঘৰ বিহুৱে অসমত পুৰণা প্ৰাণ চঞ্চলতা উভতাই আনিব কংগ্ৰেছে এইবোৰ চব বন্ধ কৰি দিছিল আমি চব খুলি দিলো মই ভাবোঁ যে এতিয়াই যোগদান কৰিব নালাগে আন এইকেইটা দিন আমি নিজৰ ভৰিৰ ওপৰত জিকি লওঁ এম পি ইলেকশ্যনৰ পিছত ডেফিনেটলি জইন কৰিব কিন্তু এম পি ইলেকশ্যনৰ আগত মই বহুত বেছি এইবিলাক পলিটিকেল নিউজে গোটেই ডেভেলপমেণ্টৰ পৰা সেইবিলাকে নিউজটো লৈ গুচি যায় গতিকে এইকেইদিন আমি নন পলিটিকেল মানুহক জইন কৰাব বিচাৰিম এইকেইদিন আমি সাহিত্যিক শিল্পী বুদ্ধিজীৱী পঞ্চায়তত নিৰ্বাচন খেলা নেখেলা এই ধৰণৰ পলিটিকেল হাই পইণ্টৰ মানুহক এইকেইদিন আমাৰ ইমান দৰকাৰ নাই যদি কোনোবা আহে আহিব কিন্তু সামাজিক ক্ষেত্ৰখনক আমি বেছি আদৰণি জনাম